সত্যনাথ বৰাই কৈছিল, চিন্তা মনৰ জেউতি, তাৰ গুণত আন্ধাৰ ৰূপী সমস্যা পোহৰ হয়, টান কাম উজু হয়। চিকাচৰাই নাঙাতামুন কুকাথায়াঙে দেৱান মুনি কিতা ৰং মানে নামে চিকাৰৈ তামুন দেৱান মুনি কিতা ৰং মানে নামে চিকাৰৈ তামুন আছু চুবাই আং মৰং নেতে তংবাই চিকাৰৈ নাং নুঙা তামুন। প্ৰিয় শ্ৰোতা, গীতটি শুনি কেনে লাগিল বাৰু? নিশ্চয় ভাল লাগিল। পিছে এই গীতটিৰ জৰিয়তে আমি সুঁৱৰিব খুজিছো এগৰাকী ব্যক্তিক, যিগৰাকী ব্যক্তিয়ে ৰাভা কৃষ্টি সংস্কৃতিৰ একেবাৰে চালুকীয়া অৱস্থাত অশেষ কষ্ট কৰি ৰাভা লোককৃষ্টিক সবল ৰূপত জীয়াই ৰাখিবলৈ অহোপুৰুষাৰ্থ কৰিছিল। তেওঁ হল লোকশিল্পী আৰু কথাশিল্পী ৰাজেন পাম। ৰাভা গীতৰ প্ৰথম গ্ৰামোফোন ৰেকৰ্ডৰ শিল্পী পামৰ এই গীতটি আছিল প্ৰথম গ্ৰামোফোন ৰেকৰ্ডৰ গীত। ইয়াৰ উপৰি তেওঁ অনেক অনাতাঁৰ গীতত কণ্ঠ নিগৰাইছিল। আঘোণৰ পথাৰতে পকা
পাঠান হালে জালে চৰাই যাকে আহি খুতে উৰি উৰি মাটি দেখোন গতি চিটিকি পৰে আঘোণৰ পথাৰতে কুঁৱলীর পর কাহে লাগি কুঁৱাৰে কুঁৱলীর পর কাহে লাগি নিয়ৰৰ মুকুতা পিন্ধে তোপে তোপে কৰি পৰে মোৰ পথাৰতে ৰাজেন পামে অনাতাৰ আলেখ্য ৰাভা সংস্কৃতিৰ পম খেদি আৰু বাইখো নামৰ এখন তথ্যচিত্ৰও পৰিচালনা কৰিছিল। ইবিলাকৰ উপৰিও ৰাজেন পামে ৰেংপি, মৰহা ফুল, কুকুৰ আৰু লাখুটি নামেৰে অনাতাৰ নাটক আৰু ডাইডি, জানং জিনং, নদীৰ নাম দুধনৈ নামেৰে তিনিখন উপন্যাস আৰু কাঢ়া নলৰ মৌ সৰা সুৰ নামৰ সংস্কৃতি সম্পৰ্কীয় গ্ৰন্থ এখনো প্ৰণয়ন কৰিছিল। এইগৰাকী ৰাভা লোককৃষ্টিৰ সাধক ৰাজেন পামৰ দেহাৱসান ঘটে 1998 চনৰ আজিৰ দিনটোতে। আঘনায় ভাগরি পরে বেলি দুপরিয়া রূপতে দিলিকা লক্ষ্মীর জিউতি সরে। প্রিয় শ্রোতা, রাজেন পামৰ মৃত্যু দিনৰ লগত সংগতি ৰাখি তেখেতৰ বিষয়ে কিছু কথা জানিবৰ বাবে আমি কথা পাতিছিলোঁ তেখেতৰ পুত্ৰ মুকুল ৰাভাৰ সৈতে। আহকচোন মুকুল ৰাভাই কি কয় শুনো। মই বুজা হৈছোঁ তেতিয়াৰ পৰা তেখেতে বিভিন্ন ধৰণৰ মানে বিশেষকে ৰাভা লোককৃষ্টিক উন্নতিৰ কাৰণে যথেষ্ট সহপুৰুষ হৈছিলে। গতিকে এইফালৰ পৰা মই ক'ব খুজিছো যে ৰাভাৰ লোককৃষ্টিক সেই সময়ত একেবাৰে মানে পিছপৰা আছিলে আৰু মানুহে ঠিক তেতিয়ালৈকে বাহিৰত ৰাভা লোককৃষ্টিক বিশেষভাৱে লাভ কৰা নাছিলে। কিন্তু দেউতাই অশেষ কষ্ট কৰি পেলাই বিভিন্ন গাঁৱে ভূঞে সিঁচৰিত হৈ থকা লোকগীত, লোকনৃত্য এইবোৰক সংগ্ৰহ কৰি এটা নতুন ৰূপ দিয়াৰ কাৰণে চেষ্টা কৰিছিলে আৰু যাৰ বাবে নেকি তেওঁ 1962 চনত HMV-ত দুটা ৰেকৰ্ড কৰিছিলে, মানে কলিকতাত দামদমত কৰিছিলে। আৰু বিশেষকে মই জনাত মই সৰুৰ পৰাই দেখিছিলোঁ যে বিভিন্ন ঠাইত বিশেষকে ৰাভা লোকনৃত্য গীতত প্ৰদৰ্শন কৰা আৰু ইয়াক উন্নীত কৰাৰ কাৰণে যথেষ্টখিনি তেওঁ কষ্ট কৰা বুলি মই কওঁ খোজোঁ। 1962 চনত তেওঁ কৰিলে ৰেকৰ্ড HMV-ত এখন মানে ৰাভা ভাষাৰ গীত দুটা আৰু এটা বনগীত মানে দুটা আৰু 1961 চনত তেওঁ অনাথা শিল্পী হিচাপে স্বীকৃতি পাইছিলে গুৱাহাটী অলিম্পিয়াৰিটোৰ পৰা। 1957 চনত পোন প্ৰথমবাৰৰ কাৰণে ৰাভা লোকনৃত্য ভাৰতীয় গণনাট্য সংঘৰ অষ্টম অধিৱেশনত প্ৰদৰ্শন কৰিছিল ফাৰকান্তি নৃত্য। এইবোৰ মই মানে সৰুৰে পৰা দুটা কথা আৰু তেওঁ ঠিক তেনেধৰণে তেওঁ বিভিন্ন ক্ষেত্ৰত নাটকো লিখিছিলে, উপন্যাস লিখিছিল, বিভিন্ন প্ৰবন্ধ পাতি লিখিছিলে। তেখেতৰ প্ৰথম কিতাপখন প্ৰকাশ হৈছিলে 1961 চনত কাৰা নলৰ মৌ সুৰা সুৰ। ঠিক এইধৰণে মই যথেষ্টখিনি তেখেতৰ কৰ্মৰাজি পাইছিলোঁ। তেওঁ 1987 চনত অসম চৰকাৰৰ পৰা চিটিজেনশ্বিপ লাভ কৰিছিল আৰু 1989 চনত তেওঁ সংগীত নাট্য একাডেমীৰ পৰা ৰাষ্ট্ৰীয় বঁটা লাভ কৰিছিলে আৰু 1990 চনত তেওঁ অসম চৰকাৰৰ স্বীকৃতি বঁটাও লাভ কৰিছিলে। আৰু আটাইতকৈ ডাঙৰ কথা মোৰ খুব ভালকৈ মনত আছে যে 1977 অসম সাহিত্য সভাত আমোদকৰ তিনিগৰাকী শিল্পী হিচাপে সম্বৰ্ধনা দিছিলে, তাৰ ভিতৰত প্ৰতিভা পাণ্ডে বৰুৱা, ডক্টৰ ভূপেন হাজৰিকা আৰু মোৰ দেউতা ৰাজেন পাম আছিলে। তো এই ধৰণে মই তেখেতক পাইছোঁ বিভিন্ন সাংস্কৃতিক ক্ষেত্ৰত। তেখেতে যেতিয়া এইবোৰ কামত লিপ্ত হৈছিল তেতিয়া মই জনাত এটা মানুহৰ ৰক্ষণশীলতা এটা মনত আছিলে যে বিশেষকৈ ছোৱালী বা মহিলাই নৃত্য পৰিৱেশন কৰাটো এটা যেন সমাজত অপৰাধ, ঠিক এটা কথা আছিলে। কিন্তু লাহে লাহে সেইটো মানে নাইকিয়া হৈ আহিব ধৰিলে, যাৰ ফলত নেকি 1984 চনত অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ জৰিয়তে তেখেতে মানে এটা দীৰ্ঘম্যাদী তিনিমহীয়া ৰাভা লোকনৃত্য এটা প্ৰশিক্ষণ শিবিৰ দুধনৈত অনুষ্ঠিত কৰিছিলে আৰু তেতিয়াৰ পৰা লাহে লাহে মানুহে দেখিবলৈ পালে যে এইটো যেন এটা নিজস্ব স্বকীয় কলাকৃষ্টিক বিকশিত কৰাৰ এটা সুযোগ, তেতিয়াৰ পৰা মানুহ অলপ আগবাঢ়ি আহিব ধৰিলে মানে এটা প্ৰচেষ্টা বুলি ক'ব পাৰি। ধন্যবাদ। সেয়া আছিল অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উপসঞ্চালক হিচাপে অৱসৰ গ্ৰহণ কৰা ৰাজেন পামৰ পুত্ৰ।